তোৰ এই দুখবিলাকৰ কাৰণে তই মৃত্যুক ভিন্দুক বা তেওঁলোকৰ ঘৰখনৰ মানুহখিনিক তই দুখ দি থাকিলে নহ'ব। তই এটা কথাই চিন্তা কৰ যে তোক তেওঁলোকে কিয় বেয়া পায় আৰু তই কিয় ৰুণজুনৰ পৰিৱৰ্তে গুণগুণৰ নাম লৈ বিয়াত বহিব লগা হ'ল। কাবেৰী, তই মোক এইবোৰ কিয় কৈছ? কাৰণ তোৰ প্ৰকৃত পৰিচয়টো মই গম পালোঁ। তই নিজকে সুধ, তই কাক কেতিয়া বিশ্বাসঘাতকতা কৰিছ? অৰ্ধাংগিনী আজিৰ খণ্ডটি উপভোগ কৰক নিশা 5:30 বজাত।